হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মাই চ্যানেল জিত এডুকেশন। তো আজির ভিডিওতে আমি ডিসকাস করিম জেনারেল সেন্সর চ্যাপ্টার 8, যিবোৰ কেনেকৈ বংশ বিস্তাৰ কৰে। ইয়াৰ যিমানবোৰ এম চি কিউ আছে, এম চি কিউৰ কিছুমান ইম্পৰ্টেণ্ট এম চি কিউ, সেইবোৰ আমি আজি ডিছকাছ কৰিম। তো ফাৰ্ষ্টৰ যিটো কুৱেশ্যন আছে, ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে, প্লাজমডিয়ামৰ কক এটা ভাঙি কেইবাটাও টুকুৰাৰ সৃষ্টি হৈ এটা প্ৰজনন প্ৰক্ৰিয়াটো হ'ল কি প্ৰজনন, মানে বহুত কেইটা টুকুৰালৈ সৃষ্টি হয়, তেতিয়া বহু বিভাজন হ'ব না। তাৰপিছত দুই নম্বৰটো হৈছে, উদ্ভিদৰ আংগিক বিস্তাৰণ ঘটা অংশসমূহ হ'ল, উদ্ভিদৰ আংগিক বিস্তাৰণ, কাণ্ড, মূল আৰু পাত। তাৰপিছত হৈছে, তলৰ কোণটো মানুহৰ দেহৰ স্ত্ৰীজনৰ অংগ। ইয়াত দিয়া আছে যে ডিম্বাশয়, ডিম্বাশয়টো স্ত্ৰীজনৰ নহয়, জৰায়ু স্ত্ৰীজনৰ অংগ নহয়, তো এইবাৰটো স্ত্ৰীজনৰ হয়, সেইটো শুক্ৰবাহিনী, শুক্ৰবাহিটো স্ত্ৰীজনৰ অংগ নহয়, সেইটো পুৰুষৰ। তাৰপিছত চাৰি নম্বৰটো হৈছে, পৰাগধানীত পোৱা যায়, পৰাগধানীত কি পোৱা যায়, পৰাগধানীত কি পোৱা যায়, তলত অপশ্যন আছে, বেটুপাত, ডিম্বক, স্ত্ৰীকাষৰ, পৰাগধানীত পৰাগধানী পোৱা যায়। তাৰপিছত পাঁচ নম্বৰ কুৱেশ্যনটো হৈছে, অযৌন প্ৰজননৰ মুকুলোদগম সংঘটিত হয়, ক'ত সংঘটিত, এইটো ইষ্ট। তাৰপিছত ছয় নম্বৰ কুৱেশ্যন হৈছে, তলৰ কোনবিধ ৰোগ যৌনক্ৰিয়াৰ দ্বাৰা সংক্ৰমিত ৰোগ নহয়, যৌনক্ৰিয়াৰ দ্বাৰা, এইডছটো যৌনক্ৰিয়াৰ দ্বাৰা হয়, চিফিলিছো যৌনক্ৰিয়াৰ দ্বাৰা হয়, গনোৰিয়াও যৌনক্ৰিয়াৰ দ্বাৰা, তো ইয়াৰ আনচাৰ হৈছে জণ্ডিচ। তাৰপিছত সাত নম্বৰ কুৱেশ্যনটো হৈছে, ডি এন এ অনুবৰ, ডি এন এ অনুবৰ কি, ডি এন এ অনুবৰ হৈছে হৰ্মন গঠনৰ উৎস। তাৰপিছত আঠ নম্বৰটো হৈছে, পাওৰুটিত সৃষ্টি হোৱা ভেঁকুৰবিধ, পাওৰুটিত, পাওৰুটিত কি ভেঁকুৰ সৃষ্টি হয়, এইটো হৈছে ৰাইজোপাছ। আৰু যদি পাওৰুটিত কি ভেঁকুৰ দিয়া হয়, তেনেহ'লে হ'ব ইষ্ট, কিন্তু ইয়াত হৈ যাব ৰাইজোপাছ। আৰু নয় নম্বৰ কুৱেশ্যনটো হৈছে, তলৰ কোনটো ফুলৰ এটা জননাংগ নহয়, ফুলৰ জননাংগ নহয়, সেইটো হৈছে দল। তাৰপিছত দহ নম্বৰ কুৱেশ্যনটো, তলৰ কোনটো অংশৰ দ্বাৰা ভ্ৰূণ এটাই মাতৃদেহৰ তেজৰ যোগেদি পুষ্টি লাভ কৰে, সেইটো হৈছে প্লেচেণ্টা বা অমৰা। তাৰপিছত তলত কিছুমান কুৱেশ্যন দিয়া আছে, এইবোৰ চাই ল'বা, ডি এন এ কি, বংশবৃদ্ধিৰ মূল কাৰ্য কি, হাইড্ৰা প্ৰজননৰ প্ৰক্ৰিয়া কি, দুবিধ দুবিধ একলিংগী ফুল ফুলা গছৰ নাম লিখা, এটা একলিংগী ফুল ফুলা গছ হৈছে অমিতা গছ, দুবিধ উভয়লিংগী ফুল ধৰা গছৰ নাম লিখা, ইটৰ পৰাগজক কাক বোলে, স্বপৰাগজক কাক বোলে, এইবোৰ চাই ল'বা, কিতাপত দিয়া আছে ধুনীয়াকৈ, চাই ল'লে।